হাই বন্ধুসকল, মোৰ আজি চাউণ্ডটো কেনেকুৱা আহি আছে এইটো ক'বলৈ মই ভিডিঅ'টো বনাই আছে। মই আছোঁ আজি টিকৰিকিলা ৰোডত, নতুন ৰোড। লখিমপুৰ টাউনৰ পৰা ৰিয়েলমি ব্লুটুথৰ হেডফোনটো নি আছোঁ আপোনালোকৰ মাজত ভিডিঅ' বনাবলৈ। চাউণ্ডটো কেনেকুৱা আহি আছে ক'বচোন বন্ধুসকল। চাওক কেনেকুৱা ঠাণ্ডা বতাহ আহি আছে ইয়াতে। মই ৰিজাৰ্ভৰ মাজত অকলে আছোঁ। চাই থাকিব ভিডিঅ'টো শেষলৈকে। বন্ধুসকল, ইয়াতে বহুত ঠাণ্ডা লাগে, তাৰ কাৰণে মই ৰেষ্ট কৰি আছোঁ। বহুত গাড়ী অহা যোৱা কৰে, ভাল লাগে।